পানি আছে। We are village people now. We love American Ford cars. Yes. But unfortunately, Ford is gone. Me. What?
I
পুরা গাঁৱৰ পৰিৱেশটো আছে টাউন আৰু গাঁও মিলি হৈছে কিন্তু তুলি থাকা ধুনীয়া লাগিছে দেখোন পেলাই গৈছে ৰাস্তাটো মুচাই দে ৰাস্তা শেষ হ'ব এতিয়া তুমি বহুত দূৰত আছা নেকি ৰাস্তা বেছি ভাল চাইডৰটো হয় নহয় আকৌ এই বেয়া ৰাস্তাটো নাপালে আমি এইপিনে যাব লাগে কোনটো ৰাস্তা চিধা যাব এইপিনে পৰা সি ওলাব পাৰে অঁ এইখিনি ভাল ৰাস্তা ভাল মানে সেই চিধা অঁ এইপিনে ওলাব পাৰি তাৰমানে দিনত ওলাব ইয়াত মানে যোনে যায় ইয়াত লিখিব লাগে ন মৃদু জাগাটো কেনেকুৱা লাগিছে ভাল লাগিছে ন Yeah.
কেনেকুৱা লাগিছে? ভাল লাগিছে। তো গুছু মুখ আগৰটা ৰোড দিয়া আছে না আৰু মস্তি লাগে। কৰাই আছে
তাহলে এটো রাস্তা কলকে গৈ হেক হৈছে এয়ারে না আৰু না